আকৌ এবাৰ সাঁচিভটীয়া পাণ্ডুলিপি প্ৰস্তুতকৰণৰ প্ৰয়াস। এজাক অনুসন্ধিচুৱে অতীতৰ সেই গৌৰৱ নিজে হাতে কামে কৰি আয়ত্ত কৰিব বিচাৰিছে। সাঁচিপাতৰ মহি প্ৰস্তুতৰ লগতে আয়ত্ত কৰিব বিচাৰিছে শংকৰী চিত্ৰশৈলীত অংকন পদ্ধতি। অসম চৰকাৰৰ বুৰঞ্জী আৰু পুৰাতত্ব বিভাগৰ সহযোগত আৰু ছচাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱ নামৰ আন্তৰ্জাতিক সংস্থাৰ উদ্যোগত 26 জুলাইৰ পৰা 30 জুলাইলৈ গুৱাহাটীৰ পাণবজাৰত থকা বুৰঞ্জী আৰু পুৰাতত্ব বিভাগৰ সভাগৃহত অনুষ্ঠিত হৈছে সাঁচিপতীয়া পাণ্ডুলিপি প্ৰস্তুতকৰণ আৰু শংকৰী চিত্ৰশৈলী অংকন শীৰ্ষক কৰ্মশালাৰ। এই প্ৰক্ৰিয়াটো অসমৰ পৰা নাইকিয়া হৈ গৈছিলে, প্ৰায় 150 বছৰমান ধৰি এটা গেপ হৈ গৈছিলে। সাঁচিপাতৰ পুথি বা পেইণ্টিং কোনো বনোৱা নাছিলে। আমি কেইজনমান শিল্পীয়ে অৱশ্যে যথেষ্ট কষ্ট কৰি এই প্ৰক্ৰিয়াটো পুনৰ ৰাইজৰ মাজলৈ আজি লৈ আহিবলৈ সক্ষম হৈছোঁ। আৰু এতিয়া অসমৰ বাহিৰেও ভাৰতৰ বাহিৰতো বহুত বিভিন্ন স্থানত আমাৰ শিল্পীসকলে এই কলা প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে। কৰ্মশালাত সাঁচিপাত প্ৰস্তুতকৰণ, অংকন আৰু পৰম্পৰাগত হেঙুল, হাইতাল আৰু প্ৰাকৃতিক উপকৰণেৰে মহি প্ৰস্তুতকৰণৰ প্ৰশিক্ষণ দিয়া হৈছে। আজিকালি বহুতে গমেই নাপায় কীৰ্তন কি, নামঘোষা কি, সাঁচিপাত কি গমেই নাপায়। গতিকে আমাৰ বাবে শিকাটো দৰকাৰী বুলি ভাবোঁ মই। হাইতাল দিয়া হৈছে, তো আৰু হাইতালৰ পিছত ইয়াতে পানী দিয়া হৈছে আৰু সেই পৰিমাণৰ হিচাপত আপোনাৰ আঠা দিয়া হৈছে। সেইটো এনেকৈ মিহলাব লাগে, তাৰপিছত এনেকৈ ইয়াৰ পৰা কালাৰ হয়। প্ৰথমবাৰ নেচাৰেল এলিমেণ্টছ হেঙুল, হাইতাল আৰু সাঁচিপাতৰ দি আমি কেনেকৈ প্ৰিপেয়াৰ কৰিব পাৰি আৰু কেনেকৈ ইলাষ্ট্ৰেট আৰু লিখিব পাৰি সেইটো আমি এইবাৰ শিকিম। এই প্ৰশিক্ষণ কাৰ্যসূচীত প্ৰশিক্ষক তথা সমল ব্যক্তি হিচাপে ভাগ লৈছে সাঁচিপতীয়া শিল্পী মৃদু মৌচুম বৰাই। মই এখন সৰু পুথি লিখি উলিয়াইছিলোঁ। এখন চাইজ হিচাপে অসমৰ চবতকৈ সৰু পুথি হয় বৰ্তমান, আৰু এখন নামঘোষাৰ এটা সৰু অংশ হয়। ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।